যি বতৰ মেঘালয় টাইপৰ মেঘালয় ফিল লৈ লোৱা Four neki four the five also four neki five four লিখিছো Okay. So last class আমি কি কৰিছিলো যে এটা cavity আছে black hole black body cavity তাৰ ভিতৰত waves বিলাক radiation বিলাক standing wave form কৰি আছে এই যেনেকুৱা strings বা হুতাত কৰে so এনেকুৱা টাইপৰ standing waves বিলাক কেনেকুৱা হয় this or this or this and so on and আমি count কৰি আছিলো যে certain thora frequency wavelength কিমান আছে ইয়াত বহুত বেছি ইয়াত wavelength কমি গৈ আছে so frequency বাঢ়ি গৈ আছে certain frequency new আৰু ধৰা some new plus d new এই ৰেঞ্জৰ ভিতৰত কেইটা এনেকুৱা standing waves আছে এইটো আমাৰ কাউন্টিং আছিল and standing wave condition আছিল 3 dimensional the nx square plus ny square plus nz square equal to 2l by lambda whole square and a বস্তুটো equal to ধৰা আমি n square পাইছিল and এটো obviously এটা কিহৰ equation এটা sphere equation equal to radius square eto eta sphere equation and therefore tomar a n particular n corresponds to at a particular lambda right so lambda plus d lambda corresponds to some n plus dn obviously right and n equal to key n equal to 2l by lambda so eta lambda karone eta n hobo lambda plus d lambda karone some n plus dn eta hobo right so basically দুটা sphere আছে আমাৰ এইটো হল this sphere আৰু এটা হল right এই দুটা sphere equation আছে next ny রেফালে ধরা আছে nz so এইটো এটা n radius or sphere was and on এটা n plus dn radius or sphere আছে okay আমার কি লাগে এই এটা কন্ডিশনে মানে nx equal to some value 1 ধরা 0 2 এটা এটা পার্টিকুলার কি বুঝাবো এনেকুৱা এটা wave or mode বুঝাবো so আমার তেনেকুৱা কেইটা পসিবল এই নাম্বারস বিলাক আছে যে কেইটা এই সার্কেল মানে স্ফিয়ার স্যাটিসফাই কৰিব এই কেইটা কত থাকিব এই দুটাৰ মাজত থাকিব আমি ডিসকাশন কৰিছো ৰাইট তোমালোকে সবে আছিল নেকি কোন এবসেন্ট আছে ওকে ভিডিও চাবা লাস্ট নহলে আজি মোটামুটি ব্ল্যাঙ্ক থাকিব so দুটাৰ মাজত মানে nx axis কি এইবিলাক হল আমাৰ ইন্টিজার্স কিন্তু so nx, ny, nz এইবিলাকৰ ভ্যালুজ অফ 0 1 2 3 এনেকুৱা ওকে তাৰ মানে এই এক্সিস বিলাক 1 2 3 4 এনেকুৱা মাজত একো নাই তুমি ইয়াত পয়েন্ট হ'ব ইয়াত পয়েন্ট হ'ব ইয়াত পয়েন্ট হ'ব যেহেতু ইন্টিজার so sphere or equation but any value নহয় integer values exist
Similarly, NYO, okay. তো sphere যদি আঁকিছা তুমি, তো মাজত কেনেকুৱা পয়েন্টস পসিবল, ইটো ধৰা corresponding এটা পয়েন্ট পসিবল, এইটোৰ corresponding ইয়াত পসিবল, তেনেকুৱা ইয়াত পসিবল, ইয়াত পসিবল, ইয়াত পসিবল, এই টাইপৰ কি থাকিব পয়েন্টস থাকিব, ৰাইট? সো বাহিৰতো আছে। সো ভিতৰত কেইটা পয়েন্টস আছে, এই এটা ইন্ডিভিজুয়াল পয়েন্টে কি বুজায়, এটা পার্টিকুলার সেট অফ, ধরা এই পয়েন্টে কি বুঝায় 1 2 3 and then 1 2 3 3,3 বুঝায়, and then ধরা nz 0, so 3,3,0, so nx 3 3 0 এইটো বুঝায়। সো দিছে এইটো কি স্যাটিসফাই করে, দুটার যেহেতু মাজত আছে স্যাটিসফাই করে যে ইয়ার যিকোনো এটা ওয়েভ হ'ব। সো পয়েন্টস কেইটা আছে আমি যদি জানি calculate করিব পারি, then we know how many modes are there, that's it, right? So last class কৈছিলো যে কেইটা পয়েন্টস আছে দুটাৰ মাজত, হেতু proportional হ'ব তোমাৰ দুটাৰ মাজত স্পেস কিমান আছে, রাইট? ডাঙৰ স্পেস থাকিলে more numbers possible ভিতৰত, okay? So proportional হ'ব, তো তোমাৰ এই যে নাম্বাৰটো আছে, that number is called g lambda, okay? It's proportional to, it's a g lambda d lambda, a2 whole lambda or nu, g nu d nu, a2 whole nu আৰু d nu ৰ মাজত কিমান আছে waves, এটো proportional to কি হ'ব, দুটাৰ মাজৰ স্পেসৰ ভলিউম কিমান। সো ভলিউমটো আমি কিমান পাইছিলো, this volume minus this volume, এটা ডাঙৰ স্ফিয়াৰৰ পৰা সৰু স্ফিয়াৰ মাইনাস কৰিলে যিমান, n 1/8, কাৰণ হল nx বিলাক যে 0 ৰ পৰা স্টার্ট হয়, নেগেটিভ ভ্যালুজ নাই, সো স্ফিয়াৰটো হেইফালে যাব নোৱাৰে, এইফালে আহিব নোৱাৰে, ওকে, ব্যাক সাইডত যাব নোৱাৰে। সো এনেকুৱা যদি ধৰা 1 2 3 4 চাৰিটা ৰুম, তলত আৰু চাৰিটা ৰুম ললে তেতিয়া ফুল স্ফিয়াৰ হ'ব, বাট আমাৰ বেসিক্যালি জাস্ট এটা ৰুমই এলাউড, সো every axis or just positive value is allowed. So এটো কিমান হ'ব, 1/8 সাইজ হৈ যাব, রাইট? 8টা কোয়াড্রেন্ট থাকে 3 ডিমেনশনত, রাইট? সো 1/8 হ'ব, কারণ জাস্ট এই পিসটোৱে, জাস্ট দিস পিস বুঝা, এইটো ব্যাক সাইড বিলাক নাই, এইফালৰ এটা দুটা তিনিটা চাৰিটা, and then তলত আৰু চাৰিটা, এইবিলাক নাই। সো বেসিক্যালি ইয়াতে এটা 1/8 থাকিব, okay? And then আমার কি ভলিউম দুটার মাজৰ স্পেস আমি ক্যালকুলেট কৰিছো 4 pi n square dn। এইটো এনেকুৱা ইমাজিন কৰা যে এই n ৰেডিয়াছৰ স্ফিয়াৰৰ সারফেস এরিয়া কিমান, 4 pi ৰেডিয়াছ স্কয়াৰ, so 4 pi n square times thickness dn, so হেইটো এই ভলিউম মাজৰ, okay? And এতিয়া কোয়েশ্চন হল, যেটো প্রপোর্শন, যিমান ডাঙৰ হ'ব ভলিউম মানে বেছি হ'ব পয়েন্টস ভিতৰত, বাট যদি এটো এনাফ ডাঙৰ হয়, ধৰা যে বহুত বেছি পয়েন্টস ভিতৰত এভেইলেবল, তেতিয়া আমি অলমোস্ট ইকুয়াল হ'ব পাৰি। লজিকটো আছিল এনেকুৱা যে এটা বক্স আছে ধৰা এনেকুৱা, ওকে, সাম 4 inches by 4 inches, ভিতৰত যদি ডাঙৰ ডাঙৰ মাৰ্বল থাকে এনেকুৱা, then obviously মাৰ্বলৰ টোটাল এৰিয়া যিমান হ'ব এটা এটা লৈ সেইকেইটা সাম কৰিলে আৰু এই স্কয়াৰটোৰ এৰিয়া হিউজ এটা ডিফারেন্স আহিব, ৰাইট? কাৰণ মাজত মাজত গ্যাপস আছে, এই গ্যাপস বিলাক তো কাউন্ট নহয় তেতিয়া, এনেকুৱা যদি তিনিটা মাৰ্বল থৈ দিয়া মাজত গ্যাপৰ কি হ'ব, বাট এতিয়া মাৰ্বল বিলাক যদি সৰু হৈ ডাষ্টৰ নিচিনা হৈ যায়, ডাষ্ট পাৰ্টিকল, দেন একচুয়ালি টোটাল ডাষ্টৰ যিমান এৰিয়া আৰু স্কয়াৰৰ এৰিয়াৰ মাজত অলমোস্ট নো ডিফারেন্স। তো সেই লজিকটো ইয়াত একচুয়ালি এই যে মোডবিলাক নিউ আৰু নিউ প্লাস ডি নিউ টু কোনে ডিসাইড কৰিব কিমান থিক হ'ব, ডি নিউ যিমান ডাঙৰ হ'ব এই ৰেঞ্জটো তোমাৰ ডাঙৰ হ'ব, ৰাইট? ডি নিউ টু হল আমাৰ এক্সপেৰিমেন্টালি আমি যে মেজারমেন্ট কৰি আছো, বেসিক্যালি আমাৰ কি মেজারমেন্ট কৰি আছো, সাম ব্ল্যাক বডি আছে, তারপর রেডিয়েশন ওলাই আছে, তুমি স্পেক্ট্রোমিটার দি দেখি আছা যে একটা রেঞ্জত কিমান
এনার্জি ৰেডিয়েট হৈ আছে এই ৰেঞ্জটো তোমাৰ ইনষ্ট্ৰুমেন্টে কিমান ৰেঞ্জত ডিফাৰেন্স ধৰিব পাৰে ফৰ এক্সাম্পল দুটা কালাৰৰ মাজত তোমালোকে ডিফাৰেন্স ক'ব পাৰা ৰাইট ইউজুৱেলি মেলছ আমাৰ লৰাবিলাকে বেছি ডিফাৰেন্স কৰিব নোৱাৰে ছোৱালীবিলাকৰ আৰু মিলিয়ন আমাৰ মাল্টিপল টাইমছ ৰেঞ্জ ধৰিব পাৰে শেডছ সো দুটা কালাৰ যদি বহুত ক্লোজ হৈ যায় দুটা সেম কালাৰ গ্ৰীন বাট একচুৱেলি তাত ফাইন ডিফাৰেন্সেছ ষ্টিল আছে ঠিক আছে সো এইটো তোমাৰ ওপৰত তোমাৰ ইনষ্ট্ৰুমেন্টৰ ওপৰত ডিপেন্ড কৰিব চকু এটা কাইণ্ড অফ ভিজিবল ইনষ্ট্ৰুমেন্ট ৰাইট এইটো আৰু স্লাইটলি ডিফাৰেন্ট এই বোৰ্ড ধৰা মই এটা গম পাইছো ওকে ডিফাৰেন্স আছে কিন্তু এইটো যদি আৰু অলপ ডাৰ্ক কৰি দিওঁ তেতিয়া আমাৰ লাগিব যে সেম কালাৰ যেতিয়া লাগিব তাৰ মানে আমি ডিফাৰেন্সিয়েট কৰিব নোৱাৰো এই দুটাক আমি সেম বুলি ধৰিলো সো এজ লং এজ এটা পাৰ্টিকুলাৰ ফ্ৰিকুৱেন্সি আৰু তুমি বঢ়াই থাকিবা ফ্ৰিকুৱেন্সিটো য'তলৈকে গৈ তুমি কবা এটা সেমই বুজিছা সেম কালাৰ ৰেডে তো লাগি আছে ৰেডে বাট ৰেড মানে তো বহুত ৰেডৰ কি আছে শেডছ আছে ৰাইট তো তাত হিউজ এটা ফ্ৰিকুৱেন্সি ডিফাৰেন্স সেই যে যিমান ডিফাৰেন্সত তুমি তোমাৰ ইয়াত ধৰা সাম ইয়াত পৰা ইয়াত লৈকে তুমি কৈছা এইটো ৰেড তাৰ পৰা এইটো কৈছে নেক্সট ডাৰ্কাৰ ৰেড এই যে ৰেঞ্জটো তোমাৰ ইনষ্ট্ৰুমেন্টে যিমান ম্যাক্সিমাম ৰিজল্যুশন যিমান ৰিজল্ভ কৰিব পাৰে দ্যাট ইজ ইয়োৰ ডি নিউ এইটো কিন্তু বহুত ডাঙৰ এই ৰেঞ্জৰ ভিতৰত বহুত ওয়েভছ পসিবল সো সেই কাৰণে লজিকটো হল এই দুটা ভলিউমৰ মাজত ডাষ্টৰ নিচিনা বহুত মোডছ পসিবল হিউজ নাম্বাৰ সো আমি কি কৰিম দ্যাট মিন্স এইটো আমি ইকুৱেল বহাই দিম ৰাফলি ইকুৱেল তাৰ মানে হল মাজত যিমানখিনি পইণ্টছ আছে ইজ ইকুৱেল টু দুটাৰ মাজত ভলিউম যিমান ওকে আসলতে কি ভলিউমটো অলপ বেছি হ'ব নাম্বাৰ অফ পইণ্টছ অলপ কম হ'ব কাৰণ পইণ্টছ বিলাকৰ মাজত গেপছ আছে তো কিন্তু এইটো যদি হিউজ এৰিয়া হয় দেন এইটোৰ কম্পাৰিজনে দুটাৰ মাজৰ গেপছ বিলাক অলমোস্ট জিৰ' ওকে দ্যাটছ দ্য লজিক এণ্ড লাষ্ট পইণ্ট হল যেহেতু ইলেক্ট্ৰমেগনেটিক ৱেভছ সো পলাৰাইজেশ্যন কিমান দুটা পলাৰাইজেশ্যন আছে টু মোডছ অফ পলাৰাইজেশ্যন ফৰ দ্যাট এ ফেক্টৰ অফ টু বেসিক্যালি দুটা ওয়েভ ইন প্রিন্সিপল সো এই ইমানখিনি কি আমাৰ নিউ আৰু ডি নিউৰ মাজত স্টেন্ডিং ওয়েভছ আছে কাউন্টিং কৰিলো আমি এতিয়ালৈকে ওকে দিস ইজ আওয়ার কাউন্টিং সো কি হ'ব pi n square dn this is our let's say gn dn যেহেতু in terms of n লিখিছো and new আৰু dn ৰ মাজত কি সম্পৰ্ক আছে let's see n equal to 12 by lambda তাৰ মানে 12 by c new right c equal to lambda new so basically n equal to n আৰু new proportion এটা constant and dn কি হ'ব 12 by c d new right সেইকাৰণে মানে জিনিউ জিএন ডিএন লিখিছো নাও আমি জিনিউ ডি নিউ লিখি দিম ডাইৰেক্টলি এইফালে কি এমন ইমার্জেন্সি হৈ গল ৰাতিপুৱা unknown number okay so new 12 by c new whole square and 12 by c d new right so new cube hobo 8 hobo so 8 pi l cube by c new square d new this will be our g new d new okay so এইটো আছিল কি n আৰু dn ৰ মাজত থকা number of points and this corresponds to new and d new ৰ মাজত থকা কেইটা waves আছে possible standing waves okay এতলৈকে বুজিছা নেকি কবা any confusion
যদিও এইটো ডেৰিভেশ্যন আমি এটা কিউব বুলি ষ্টাৰ্ট কৰিছিলোঁ সো এটা ষ্ট্ৰিং যদি থাকে কি হয় আমাৰ ষ্টেণ্ডিং ৱেভ বিলাকৰ কণ্ডিশ্যন হ'ল লেংথ ইকুৱেল টু n lambda by 2 এইটো এইচএছৰ নলেজ তোমালোকৰ এচিউম কৰিলোঁ যে মনত আছে ৰাইট এনেকুৱা এটা ষ্ট্ৰিং যদি থাকে l লেংথৰ তাত ষ্টেণ্ডিং ৱেভ বিলাক ইদাৰ এনেকুৱা হয় in this case l equal to lambda by 2 and full lambda ইয়াত গৈ হ'ব or 2 lambda by 2 মানে full wavelength or 3 lambda by 2 এনেকুৱা okay so basically 2l by lambda equal to some n okay এইটো one dimensional কিউব ধৰিলে each side of তেনেকুৱা এটা nx হৈ যাব তেনেকুৱা এটা ny হ'ব nz হ'ব তিনিটা সাইডত okay কিউব বুলি ধৰিছিল এখন l কিউব আইছে but same result valid any shape of cavity ৰ কাৰণে any shape এই কাৰণে l কিউব মানে কি volume of the cube right আমি simply replace কৰি দিম এইটো waves and oscillation ৰ result actually এই যে তোমাৰ valid হয় এনেকুৱা কন্ডিশন তে nx squared plus ny squared equal to 2l by lambda whole square okay it waves and oscillation degree korot paisila kon heri semester second okay so dnu is this so etu ki number of standing waves between frequency nu and nu plus dnu okay keita waves ase palu amar next natural step hol aim to ki last of goi amar kiman energy eta black body radiate kori ase heitu lage so ami jodi number of waves paisu কি হৈ আছিল মই so numbers পাইছো ধৰা number of waves পাইছা এতিয়া প্ৰতিটা ওয়েভৰ যদি আমি এনাৰ্জি গম পাই যাও ওকে সো হেই নাম্বার দি পার ওয়েভৰ এনাৰ্জি মাল্টিপ্লাই কৰিলে কিমান টোটাল এনাৰ্জি আছে between nu and nu plus dnu আমি পাই যাম এন্ড হেই এনাৰ্জি তো ওলাব রাইট আমি যদি ব্ল্যাক বডি টু কল আছে সো ইয়াৰ ভিতৰত সাম মানে অল পসিবল ফ্রিকোয়েন্সিজ আছে কারণ স্ট্যান্ডিং ওয়েভ বিলাক হল একদম কম ওয়েভ লেংথৰ পৰা স্টার্ট কৰি ইনফিনিট ওয়েভ লেংথ লৈকে ভিতৰত চলি আছে এইবিলাক ৰিফ্লেকশন আমি এটা ৰেঞ্জ লৈছো নিউ টু নিউ প্লাস ডিউ সেইখিনিৰ ভিতৰত কিমান এনাৰ্জি আছে আমি যদি গম পাই যাও সেইকেইটাও তো সেইকেইটা লিক পালে ওলাব ৰাইট ওলাই আহিব ভিতৰত এনেকুৱা কৰি আছে এইবিলাক চলি আছে সো আমি যদি সার্টেন নিউ আৰু নিউ প্লাস ডি নিউ দুটাৰ মাজত পাইছো কিমান এনাৰ্জি হেই এনাৰ্জি ইফালে ওলাই আহিব কেতিয়াবা সো ইয়াত আমি স্পেক্ট্ৰোমিটাৰ লগাই চাম ওকে দেন নিউ আৰু নিউ প্লাস ডি নিউৰ মাজত কিমান এনাৰ্জি ওলাই আছে উইল নো ৰাইট সো নেক্সট স্টেপ হল আমাৰ কিমান এনাৰ্জি আছে হেইটোৰ কাৰণে কি জানিব লাগিব পার ওয়েভ কিমান ওয়েভ আছে দেন আমি নাম্বার অফ ওয়েভ দি মাল্টিপ্লাই কৰি দিম on the average per wave কিমান এনাৰ্জি আছে এইটো তোমালোকৰ হেৰিৰ থাৰ্মোডাইনামিক্সৰ লাষ্ট সেমিষ্টাৰৰ এটা ৰিজাল্ট কামত লাগিব ল অফ ইকুইপাৰ্টিশন অফ এনাৰ্জি কি আছে each degree of freedom has an average energy of কিমান half পছন এটা যদি গ্যাস or any molecules or যদি molecules যদি এটা ইকুইলিব্রিয়ামত থাকে
দেন তাৰ ইচ ডিগ্ৰী অফ ফ্ৰীডমৰ এটা পাৰ্টিকুলাৰ এনাৰ্জি থাকে এভাৰেজ এনাৰ্জি প্ৰথমতে মনত ৰাখিবা থাৰ্মেল এনাৰ্জি থাকে ইন দি ইউনিটছ অফ কেভিটি এইটো এনাৰ্জি velocity বিলাক কেনেকুৱা স্কয়াৰ ৰুট অফ kt by m টাইপৰ so half kVt it all classically any gas system or any system যেটো equilibrium আছে তার each degrees of freedom or half kVt each degree of freedom আমি কি ক্যালকুলেট কৰিছিলো এটা মনোএটমিক গ্যাসৰ কেনেকুৱা ডায়াটমিকৰ কেনেকুৱা অসিলেশনৰ কেনেকুৱা এইবিলাক আছিল CPCBA তাৰপিছত সৰি এনাৰ্জি কিমান ৰাইট এতিয়া এটা কন্ডিশন হ'ল যে এই যে ৰেডিয়েশন বিলাক যে ভিতৰত পৰি আছে ৰাইট ষ্টেন্ডিং ৱেভ এইবিলাক ওয়ালৰ অসিলেটৰৰ লগত ইকুইলিব্ৰিয়ামত আছে কাৰণ এই যে ৱেভ যে ষ্টেন্ডিং ৱেভ ফৰ্ম কৰি আছে ওয়ালত থকা অসিলেটৰ বিলাকে অসিলেট কৰি আছে সিহঁতে কি কৰিব ৱেভটো এবজৰ্ব কৰিব আকৌ এৰি দিব এবজৰ্ব কৰিব এৰি দিব বুজিছা এই অসিলেটৰবোৰ হ'ল ৰিজন আমাৰ এই ৱেভছবোৰ ৰিফ্লেক্ট হোৱাৰ সো অসিলেটৰ বিলাকৰ যিমান এনাৰ্জি লেভেলছ হ'ব এই ৱেভছৰ সেম এনাৰ্জি লেভেলছ হ'ব কাৰণ আফটাৰ অল অসিলেটৰ কি কৰে টু এবজৰ্ব ফৰ লাইটটো এণ্ড দেন এৰি দিয়ে ৰাইট সো অসিলেটৰৰ এনাৰ্জি যদি আমি গম পাওঁ আমি অবভিয়াসলি এই অসিলেটৰ কোন ৱেভৰ লগত ইকুইলিব্ৰিয়াম আছে সেম এনাৰ্জি হ'ব ৰাইট এই কাৰণেতে এবজৰ্ব কৰিব এমিট কৰিব মেচ নহলে কিয় কৰিব এতিয়া অসিলেটৰৰ কাৰণে আমাৰ ক্যালকুলেট কৰিব লাগিব দেন এনাৰ্জি কিমান এটা অসিলেটৰৰ সো ৰেলি আৰু জিনছে আপ টু দিস পইণ্ট ক্লাসিক্যাল আৰু কোয়ান্টামৰ সেম ৰিজাল্ট এন কোয়ান্টাম সো দ্যাটস ওয়াই এইটো আপ টু দিস স্টেপ তোমালোকে ভালকে কৰিলে লাভ কি এই সেম ৰিজাল্ট বহুত বাৰ কৰিবা তোমালোকে ইয়াত আমি এবাৰ ক্যালকুলেট কৰিম প্লেংকছৰ যেতিয়া আহিব আনসাৰ এক্সামৰ কাৰণেও হেতু তো আপ টু দিস পইণ্ট সেম হ'ব এবসলিউটলি সেম একো ডিফাৰেন্স নাই এন্ড আফটাৰ দ্যাট আহি যাব ৰিলিজিয়নছ ল নেক্সট এটা পিস অফ ক্যালকুলেশন যদি আহে প্লেংকছ দেন এইটো কৰিবা তাৰ পিছত সৰু এটা পিস লাগি যাব প্লেংকৰ কাৰণে বুজিছা এন্ড দেন আৰু তেনেকুৱা হেৰি মডেলছ আহি যাব বাট আপ টু দিস পইণ্ট সেম ক্যালকুলেশন কিয় ইয়াত একো ডিফাৰেন্স ইয়াত কি আছে কাউন্টিং এ কৰিছো কেইটা ৱেভছ আছে সো তাত ক্লাসিক্যাল কোয়ান্টাম একো নাই ওকে বাট আফটাৰ দিস পইণ্ট ৰেলি আৰু জিনছে কি এসিউম কৰিছে যে এই যে ওয়ালত অসিলেটৰ বিলাক এইবিলাক ইন্ডিপেন্ডেন্ট অসিলেটৰ মানে এটাৰ লগত আন এটাৰ একো কানেকশন নাই যেটো একচুয়ালি ট্ৰু নহয় তোমালোকে মেটেল যদি দেখা মেটেল বিলাক এটা লেটিছত থাকে স্ট্ৰাকচাৰ্ড হৈ থাকে এটা এনেকুৱা অসিলেট কৰিলে ই লগৰ সাইডত যেটো আছে তাক ইনফ্লুয়েন্স কৰিবই সো অবভিয়াসলি ফুললি ইন্ডিপেন্ডেন্ট নহয় বাট ৰেলি আৰু জিনছে এসিউম কৰিছিল যে ইহঁতে ইন্ডিপেন্ডেন্ট অসিলেটৰ নিজে নিজে অসিলেট কৰি আছে এটা আন এটাৰ লগত একো কানেকশন নাই ওকে সো ইন্ডিপেন্ডেন্ট এটা অসিলেটৰৰ ডিগ্ৰী অফ ফ্ৰীডম হল 2 ওকে তাৰ কাৰণ হল অসিলেটৰৰ এনাৰ্জি এনেকুৱা থাকে half sum k distance square plus half m v square আৰু এটা হল তাৰ কাইনেটিক পটেনশিয়াল এনাৰ্জিৰ লগত এটা কাইনেটিক এনাৰ্জিৰ লগত 2 ডিগ্ৰীজ অফ ফ্ৰীডম এটা ইন্ডিপেন্ডেন্ট অসিলেটৰ 2 ডিগ্ৰীজ অফ ফ্ৰীডম এইবিলাক তোমালোকে ইদাৰ ক্লাসিক্যাল মেকানিক্সত পাইছা বা পাবা অৰ ইভেন থাৰ্মোডাইনামিক্সত আমি ধৰিছো সো 2 ডিগ্ৰীজ অফ ফ্ৰীডম আছে নাও ইউ হ্যাভ টু ৰিমেম্বাৰ দিস এটা অসিলেটৰ আছে অসিলেটৰৰ কি 2 ডিগ্ৰীজ অফ ফ্ৰীডম আছে 1 ডিগ্ৰী অফ ফ্ৰীডম ফৰ দ্য potential energy and 1 for the kinetic energy in that case amar oscillator karone energy average energy ki hobo 2 degrees of freedom and each degrees of freedom karone half kVt so equal to kVt এইটো হল এটা মানে পার্টিকুলার এটা অসিলেটৰৰ এনার্জি ওকে so that means hey particular oscillator লগত তোমার যি wave standing wave হেৰিত আছে ইকুইলিব্ৰিয়াম আছে
তার সেম এনার্জি হব ওকে সো আমি যদি নাম্বার অফ ওয়েভস জানো দেন এটা অসিলেটৰৰ এনার্জি দি মাল্টিপ্লাই কৰিলে আমি সেইকেইটা ওয়েভছে কিমান এনার্জি স্টোর কৰি আছে গম পাই যাম কারণ এটা ওয়েভৰ যদি এভারেজ এনার্জি জানা আছে কেইটা ওয়েভস আছে আমি ক্যালকুলেট কৰিছো জাস্ট এ সিম্পল মাল্টিপ্লিকেশন রাইট সো আমার এনার্জি টু হৈ যাব ধৰা ইউ নিউ ডি নিউ ওকে ইউ টু এনার্জি আমি ধৰিছো টোটাল 8 pi v by c nu square d nu into এই তোমার এভারেজ এনার্জি দিটো which is just kbt okay it is just kbt so multiply কৰিলে 8 pi v kbt by c more no it flight mode দি কেনে পাই পৰ c nu square d nu okay 8 pi v kbt nu square d nu by c এটো হল ফুল এনার্জি এতিয়া আমি পার ইউনিট ভলিউমৰ কাৰণে ক্যালকুলেট কৰিম অন্তে এটা ৰিজন আছে না ডাঙৰ কিউব মানে এটা obviously বেছি এনার্জি সৰু কিউব মানে কম এনার্জি সো এই কাৰণে পার ইউনিট ভলিউম কৰিলে এটো কি হ'ব ভলিউম ইন্ডিপেন্ডেন্ট হৈ যাব সো এই যে কোয়ান্টিটি যেটো আছে ইউ নিউ ডি নিউ সদায় এইটোৱে প্লট কৰে মানুহে এইটো জাস্ট তোমাৰ এই ফুল যেটো আছে ফৰ হোল ভলিউম ডিভাইডেড বাই v সো জাস্ট v টু উৰি যাব থাকি যাব আমাৰ 8 pi kbt by c and nu square d nu this is it এইটো আমাৰ ফাইনাল এইটোৰ নাম হল ৰেইলিজিনছ ল ওকে ৰিলিজিয়নছ ল এটো এন্ড আমি এটো প্ৰবলেম কি ডিসকাস কৰিছো এটো যে সিরিয়াস ইস্যু আছে আর এটোৰ মিনিং হল তোমাৰ প্লট কৰিলে কেনেকৈ আহিব নিউ স্কয়ার তো মানে প্যারাবোলার নিচিনা হ'ব এই ইউনিট ডিনিউ প্লট কৰিলে নিউ স্কয়াৰৰ লগত এনেকৈ বাঢ়ি থাকিব ওকে সো যদি তুমি এটা টোটাল এনার্জি ক্যালকুলেট ভাবিছা যে এটা ব্ল্যাক বডি আছে এটা পিস অফ ব্ল্যাক বডি আছে হৰু ধৰা এইটোৰ পৰা কিমান এনার্জি ওলাই আছে এট সাম কিমান এনার্জি ওলাই আছে পার ইউনিট ভলিউম এট সাম টেম্পারেচার টি সো তুমি কি কৰিবা a particular range nu আৰু d nu মাজত কিমান ওলাই আছে this much right so all frequencies কিমান ওলাই আছে 0 ৰ পৰা ইনফিনিটি ইন্টিগ্রেশন মাৰি দিলে আমাৰ কি হ'ব সব ফ্রিকোয়েন্সি ধৰা হৈ যাব তাত কিমান এনার্জি ওলাই আছে আমি পাই যাম তার মানে কি এইটোৰ ইন্টিগ্রেশন মানে কি ইউ নিউৰ কি হ'ব this এইটোৰ এরিয়া মানে হল this ইমানখিনি এনার্জি ওলাই আছে বিটুইন নিউ এন্ড নিউ প্লাস ডি নিউ রাইট ফুল রেঞ্জত যদি কিমান ওলাই ক্যালকুলেট কৰিবলে ইন্টিগ্রেট কৰিলে কি হ'ব এই ফুল এরিয়া আন্ডার দি কার্ভ ইন্টিগ্রেশন রাইট এটো তো বাউন্ডলেস ওপৰলৈকে গৈ আছে সো আনসার অবভিয়াসলি কি আহিব ইনফিনিটি আহিব তাৰ মানে হৰু এটা পিস অফ ব্ল্যাক বডিয়ে পার ইউনিট ভলিউম বলে ইনফিনিটি এনার্জি বলে রেডিয়েট কৰি আছে এটা পসিবল নাকি প্র্যাকটিক্যালি পসিবল নাকি ইনফিনিট এনার্জি মানে কেমন মানে আমার গোটে ওয়ার্ল্ডৰ প্রবলেম সলভ হৈ যাব ইমান এনার্জি পালে আমি রাইট তার মানে পসিবল নহয় আনসার টু কি হ'ব লাগে ফাইনাইট সামথিং ফাইনাইট হ'ব ডাঙৰ হলেও রাইট সার্টেন ফাইনাইট অ্যামাউন্ট অফ এনার্জি এন্ড যদি ফাইনাইট অ্যামাউন্ট অফ এনার্জি তার মানে ইন্টিগ্রেশনৰ রেজাল্টটো ফাইনাইট আহিব লাগিব ফাইনাইট কেতিয়া হ'ব সাম সর্ট অফ ক্লোজ যদি হয় গৈ রাইট এনেকুৱা টাইপৰ এনি কার্ভ যেটো আহি আকৌ ইয়াত মিক্স হৈ বন্ধ হৈ যাব অনলি দেন তাৰ ভিতৰৰ এৰিয়াটো ফাইনাইট হ'ব এনেকুৱা খোলা থাকিলে তো কেতিয়াও ফাইনাইট নহয় এটো সিম্পল লজিক রাইট সো আমাৰ একচুয়াল এক্সপেৰিমেন্টালি যেটো কার্ভ দেখা গৈছে এইটো হসাকে
এনেকুৱা টাইপৰ আৰু থিওৰিটিক্যালি তেওঁলোকে এনেকুৱা পাইছে সো ইয়াত গৈ সামহাও প্ৰথমতে ম্যাচ হয় প্ৰথমে কি হয় থিওৰি আৰু এক্সপেৰিমেন্ট অলপ ম্যাচ হয় দেন ইয়াত গৈ এটো ওপৰত এনেকুৱা গুচি যায় ম্যাচ নকৰে সো আপ টু সার্টেন পয়েন্ট ধুনিয়াকে ম্যাচ কৰে দেন এটো এইফালে গুচি যায় আৰু এক্সপেৰিমেন্টাল কাৰ্ডটো এনেকুৱা এটো পারফেক্টলি সলভ হৈ যায় সো আপ টু দিস পয়েন্ট গুড এভরিথিং ইজ গুড জাস্ট রিয়েলাইজ কৰিছিল প্ল্যাঙ্কে তাৰমানে আপ টু দিস পয়েন্ট তো কাউন্টিং এই বস্তুটো চেঞ্জ হ'ব লাগিব এইটো যদি কনস্ট্যান্ট হয় তেনেহলে নহব রাইট এইটো কনস্ট্যান্ট হোৱা মানে কি এই নিউ স্কয়ার কার্ভ রাইট কেবিটি দি মাল্টিপ্লাই কৰিছিল আমি এইটো যদি এনেকুৱা এটা বস্তু হয় যে এই নিউ স্কয়ারক ধৰি এনেকুৱা নমাই দিব টাইপৰ ফাংশন দেন আমাৰ কাম হৈ যাব রাইট সো আমাৰ এনেকুৱা সামথিং লাগিব যে নিউ স্কয়ার বাঢ়ি থাকিলে এইটো বস্তু কমি থাকিব এন্ড এটা পয়েন্টত গৈ নিউ স্কয়ার কে বেছি এগ্রেসিভলি কমি থাকিব যেটা নমাই জিরো কৰি দিব and that sort of function is e to the power minus new square only e to the power minus new square any function new square kyo yat new to the power 1000 thakileo eta pointot goi tani nawaboi karon e to the power of sob power ase hoyne e to the power minus x into the x thora mane ki 1 plus x square plus up to x to the power million right goi ase so tumi tar logot anything multiply kora yat eta minus bahai dile e tak 0 koribo eta pointot goi and prothome x bari thakibo e thanda thakibo x equal to 0 mane fine elok kenekwa thakibo enekwa type of thakibo but at certain e bari thakibo tetia x e komi ase ba eta pointot goi ki hobo e dhori tani tak nomai enekwa kori dibo so hei karone planke guess korisil okay ইয়াত লৈকে তো নিউ স্কয়ার ফাইন ওকে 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 দেন আমার এই ফালে এটা e to the power minus x square টাইপ হৈ গলে আমার হৈ যাব দেন এটু ইয়াত এনেকুৱা ম্যাচ হৈ কাৰ্ডটো মিলি যাব এন্ড এইটো দেখি প্ল্যাঙ্কে কি গেস কৰিছিল এইটো এই টাইপৰ হ'ব লাগিব h nu by e to the power h nu by kbt minus 1 কিয় kbt kbt কারণ এই পার্টত ম্যাচ হ'ব লাগিব রিলিজিয়নসৰ লগত সো যেতিয়া নিউ বহুত সৰু থাকিব আমাৰ ইয়াত এটা জাস্ট kbt আহিব লাগে কনস্ট্যান্ট ওকে হেতু তাত ম্যাচ হয় যদি নিউ বহুত সৰু থাকে দেন কি হ'ব তুমি এক্সপান্ড কৰি চাবা h nu much less than kbt এটু 1 plus this হ'ব 1 কাটি যাব kbt by h nu কাটি just kbt থাকিব বঢ়িয়া সো ৰিলিজিয়নসৰ লগত তো এই পাৰ্টত মিলিব লাগিব এটু প্ল্যাঙ্কছৰ জানা আছিল যদি মিলাব লাগে আনসাৰ এক্সামত যেনেকুৱা কেতিয়াবা অংক নমিলিলে মাজত কি কৰিলে মিলি যাব হেতু আমি কৰিছো বহুত সো তেনেকুৱা ভাবিছিল এই পাৰ্টত এনেকুৱা এটা ফৰ্মুলা হলে এইটোৱে আমাৰ এই সাইডত kbt দি দিব বঢ়িয়াকে মিলি যাব ৰিলিজিয়নসৰ লগত হেতু সাইডত প্ল্যাঙ্কে জানে যে এটু নামিতো আহিব লাগিবই নহলে আমাৰ টোটাল ইন্টিগ্ৰেশনৰ ৰিজাল্ট ফাইনাইট কেনেকুৱা আহিব রাইট এন্ড এক্সপেৰিমেন্টালি প্ল্যাঙ্কে জানে যে এনেকুৱা কাৰ্ভটো সো জাস্ট e to the power minus এই নিউ যদি না থাকে বুঝিছা e to the power minus নিউ যদি লগত না থাকে then not possible just e to the power minus x এনেকুৱা x square টানি নমাব পাৰে সো হে কারণে এতিয়া সোয়া দূৰত গলে কি এই নিউ বহুত ডাঙৰ দেন এইটো টার্ম ইমান ডাঙৰ হৈ যাব যে তুমি 1 নেগলেক্ট কৰি দিয়া দেন কি ওপৰত যাব এইটো e to the power minus h nu by kt সো হেই বস্তুটোৱে তাক তেতিয়া কমাই দিব কমাই 0 কৰিব সো দ্যাটস হোয়াই এই কারণে প্ল্যাঙ্কে কৈছে ইট হ্যাজ টু বি এ ফাংশন লাইক দিস মই কাৰণ নাজানো প্ল্যাঙ্ক ওয়াজ অনেস্ট কিয় হ'ব উই ডোন্ট নো ইয়েট বাট এই এভারেজ এনার্জি টু কেবিটি নহব এটো এনেকুৱা হ'ব লাগিব এন্ড দেন এই যেটা হুমাই দিছে মাজত কনস্ট্যান্ট
এটা কনস্ট্যান্ট হুমাই দিছে হুমাই হেতু কিহৰ কাৰণে এক্সপেৰিমেন্টাল কাৰ্বন লগত এবসলিউটলি মিলাই যেটো মিলে হেতুৰ h ৰ ভ্যালু আহে 6.62 সামথিং into 10^34 joule second perfect প্লাংকৰ কাম হৈ গৈছে প্লট কৰিছে এক্সপেৰিমেন্টাল ডেটা পইণ্টছ বিলাকৰ লগত ধুনিয়াকে প্লাংকৰ ম্যাথমেটিক্যাল লটো মিলি গৈছে ইয়াত আহি এইটো হুমাই দিছে আনসাৰ আহি গৈছে প্লাংকৰ কিমান nu cube d nu by e to the power h nu by kbt minus 1 okay প্লাংকৰ সলিউশন তাৰ পিছত প্লাংকে ভাবিছে বহুত দিন কিয় বা এটো হ'ব why this particular thing then প্লাংকৰ কাৰণ আছে হেতু আমি এতিয়া কৰিব নোৱাৰো তাৰ কাৰণে ষ্টেটিষ্টিক্স লাগিব এগুল লাগিব ওকে বাট ৰিজন হল মিনিমাল ৰিজন এইটো যে অসিলেটৰ বিলাক যে আছে হেকেইটা এনি এনাৰ্জি এৰি দিব নোৱাৰে হেকেইটাৰ এনাৰ্জি nh nu এনেকুৱা টাইপৰ হ'ব লাগিব আমি যেটো ডিসকাস কৰিছো অলৰেডি হেইটো যদি ধৰো আমি দেন যদি ষ্টেটিষ্টিক্স লগাও যেটো তোমালোকে পিছত 6th সেমত পাবা statistical mechanics then our average energy value to 8 ahe amar je classical equipartition law je each degree of freedom of half kbt hobo that is wrong right yat fail hoise etu religion se dhorisil each degree of freedom of half kbt hobo lagibo that is wrong so at that point teoloke scientists realize korise je classical mechanics classical physics of problem as classical physics or results eto half kbt fixed energy hobo lagibo each degree of freedom I don't know hoy hole blackberry radiation or shape ene kwa hobo lagise ene kwa jodi hobo lage then each degrees of freedom or logot jeto energy associated eto kbt hobo noare eto much more complicated ene kwa bostu bucha jeto ahe quantum statistics or pora quantum mechanics aru yat to quantum mechanics involve hoi goise energy bilak discrete levels continuous so quantum mechanics and statistics meri quantum statistics korile ei part piece to ahi humai jay so ei part untouched same thaki jabo just jot tumi energy multiply koriba religions jodi hoy kbt multiply koriba aru jodi planck hoy ei piece to multiply koriba then ami etu pam okay and nije etu try oite ami result to likhi dim nije jitu try koriba it all this e nu d nu planck or karone hol 8 pi h by c and then ki ase nu cube d nu by e to the power h nu over kbt minus 1 to এইটো সবার দুটা কেস হয় ওয়ান হায়ার ফ্রিকোয়েন্সি কি হয় হায়ার ফ্রিকোয়েন্সি মানে h nu মানে নিউ বহুত ডাঙৰ সো h nu much greater than kbt এই ফাংশনটোৰ কি হয় তেতিয়া দুই নম্বৰ বহুত লো ফ্রিকোয়েন্সি h nu much less than kbt কি হয় ওকে সো এইটোৰ পৰা লো ফ্রিকোয়েন্সি আমার সাবা হেৰি লগত ম্যাচ কৰে ৰিলিজিয়নছৰ লগত আৰু এইটোত আৰু এটা ল আছে আহিব উঠি ওকে পিছত সেই লটো পঢ়িম কি নাম আছে পাউল ওকে হেটো সেম ব্ল্যাকবডি ৰেডিয়েশনৰ ল এটা ফৰ লো ফ্ৰিকুৱেন্সি এটা ফৰ লো ওয়েভলেংথ হাই ফ্ৰিকুৱেন্সি মানে তো লো ওয়েভলেংথ ওকে এই দুটা কৰিলে তোমালোকৰ আৰু দুটা মানে ইজিলি কৰিবা এটো এটো লিমিটৰ প্ৰবলেম ৰাইট এবাৰ এইটো যদি ডাঙৰ হয় 1 neglect kori diba etu jodi horu hoy just 1 plus this loba expansion okay and then eta kori ei duta comment koriba ki hoy ki what do you understand okay plot koriba duta bostu eta ei falor plot hobo e side or an eta hobo ei side or plot okay so majo to obviously so lastly moi just এইটো কম যে কেনেকুৱা আছে
তোমাৰ প্লেংক স্লট ইয়াত এটা নিউ কিউব আছে সো অবভিয়াসলি হাইলি এনেকুৱা উঠি যাব এণ্ড ইয়াত এটা এই বস্তুটো আছে যেটো এনেকুৱা কমি থাকে and that's why দুটাৰ মাল্টিপ্লাই কৰিলে কম্বিনেশনটো কি এইফালে আহিলে ই ধৰি তাক 0 কৰিব এইফালে আহিলে এইটোৱে এইটোক ধৰি 0 কৰিব so our combined function to এনেকুৱা টাইপৰ that's why হয় and এইটো এটা টেকনিক তোমালোকে এনি গ্ৰাফ কেতিয়াবা চাব লাগিলে এটা ফাংশন যদি পোৱা তোমালোকে some x cube e to the power blah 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 তেতিয়া ফাংশনটো পাৰ্টিশন কৰি লবা এনেকুৱা টাইপৰ ইয়াত ধৰা এক নিউ কিউব আছে মাল্টিপ্লাইড বাই দিস আছে কেনেকুৱা হ'ব ফুল ফাংশনটো ও ভাই এটো কেনেকুৱা গ্ৰাফ প্লট কৰিম এনেকুৱা কেনেকুৱা আমি কৈ দিম obviously কম্পিউটাৰ লাগিব বা কিবা লাগিব ৰাইট না লাগে ওকে এটো দেখি গম পোৱা যায় যে at new equal to 0 কি হ'ব এইটো 1 হ'ব সো এটো এটা হিউজ বস্তু হ'ব লিমিট ললে গম পাবা new equal to 0 বহালে প্ৰবলেম আছে বাট বহুত কম হৰু নিউ হলে কি হ'ব 1 plus just this 1 1 কাটি যাব ওপৰত নিউ টু ইয়াত তলত নিউ টু থাকিব ইয়াত নিউ কিউব আছে সো নিউ কিউবল কাটি নিউ স্কয়াৰ হৈ যাব সো ফাংশনটো ইয়াত নিউ স্কয়াৰ টাইপ থাকিব এটা আছে at huge distance of গলে কি হ'ব এই ফাংশনটো ডাঙৰ হ'ব হৈ 1 2 নেগলেক্ট হৈ যাব দেন ওপৰত গৈ নিউ কিউব ইনটু e to the power minus h new কেভিটি হ'ব তো যেহেতু e to the power minus h new আছে সো ই এক্সপোনেনশিয়ালৰ নিচিনা মৰিব দূৰত গৈ সো ইয়াত এনেকুৱা বাঢ়ি আছে ইয়াত এনেকুৱা মৰি আছে সো ন্যাচাৰাল গ্যাস হল মাজত কি হ'ব লাগিব দুটা তো সেম ফাংশনৰ পিস সো ঘুৰি আহিব লাগিব এটা পয়েন্টত আহি মিলি যাব লাগিব and that's why you can মানে যি কোনো কমপ্লিকেটেড ফাংশন দিলেও আমি ফিজিসিস্টে কেনেকুৱা টাইপৰ গ্ৰাফ হ'ব এইবিলাক কৰি আমি গম পাই যাও একচুয়ালি বুজিছা ৰাফলি কেনেকুৱা হয় এইটো আমাৰ বহুত আইডিয়া দিয়ে সিস্টেমটোৰ বিষয়ে ওকে that's it ফটো ৰবাই